নমস্কাৰ শিক্ষাগুৰুসকল আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আমিনুল চিয়াচিলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আমি গুণোৎসৱৰ দিনাখন মৰ্নিং এছেম্বলি অৰ্থাৎ প্ৰাতঃ সভা অনুষ্ঠিত কৰিব যাওঁতে আমি কি ডেছক্ৰিপ্টৰ সামৰি লৈ পেলাই 9 বজাৰ পৰা 9:15 সময় বান্ধি দিছে প্ৰাতঃ সভাৰ কাৰণে। চ' সেই 15 মিনিটতকৈ বহুত বেছি সময় নলম বা বহুত কম সময় নলৈ পেলাই আমি কোনকেইটা এক্টিভিটি কৰিলে 7ৰ ভিতৰত 7 নম্বৰে আমি পাবলৈ সক্ষম হ'ম মই এই ভিডিঅ'টো আপোনালোকৰ লগত আলোচনা কৰিম। ভিডিঅ'টি শেষলৈকে চাব, চাই ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটি যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই এনেধৰণৰ ভিডিঅ'বিলাক পোনপ্ৰথমে পাবৰ কাৰণে কাইণ্ডলি চেনেলটি ছাবস্ক্ৰাইব কৰিব। প্ৰথমটোৱে হ'ল শৃংখলাবদ্ধভাৱে আৰু সঠিকভাৱে মৰ্নিং এছেম্বলি অৰ্থাৎ প্ৰাতঃ সভা অনুষ্ঠিত কৰিছে, তেতিয়াহ'লে আমি 1 নম্বৰ পাম। অৰ্থাৎ আমি ডিচিপ্লিন আৰু ছিষ্টেমেটিক ৱেত প্ৰাতঃ সভা অনুষ্ঠিত কৰিব লাগিব। দ্বিতীয়তে কৈছে যে অল ষ্টুডেণ্টছ আৰু টিচাৰ তাত অংশগ্ৰহণ কৰিছে। ছাত্ৰ ছাত্ৰীসকল আৰু শিক্ষক সকলোৱে অংশগ্ৰহণ কৰিছে। অৰ্থাৎ কোনোবা শিক্ষকে বেলেগ কিবা এটা কামত লাগি আছে বা ছাত্ৰ ছাত্ৰী কোনোবা বেলেগ কামত লাগি আছে, কোনোবা চাফাই কামত লাগি আছে, তেনে অৱস্থাতে প্ৰাতঃ সভা আৰম্ভ কৰি দিব নালাগে। সকলো শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰী যিসকল সেইদিনাখন উপস্থিত আছে চবেই যাতে প্ৰাতঃ সভা যেতিয়া অনুষ্ঠিত হয় প্ৰাতঃ সভাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে সেইটো আমি নিশ্চিত কৰিব লাগিব। 3 নম্বৰত SMC আৰু মাতৃগোটৰ সদস্যসকলে তাত উপস্থিত থাকি পেলাই প্ৰাতঃ সভাত অংশগ্ৰহণ কৰাটো আমি নিশ্চিত কৰিব লাগিব। 4 নম্বৰত কৈছে যে বিভিন্ন কাৰ্যকলাপ যেনেকৈ প্ৰাৰ্থনা, এটা সৰ্বধৰ্ম প্ৰাৰ্থনা আমি গাব লাগিব। তাৰপিছত জাতীয় সংগীত বা ৰাষ্ট্ৰীয় সংগীতৰ যিকোনো এটা আমি পৰিৱেশন কৰিম, দুয়োটাই নকৰোঁ। পৰাপক্ষত আমি জাতীয় সংগীতেৰে আৰম্ভ কৰোঁ আৰু তাৰ পাছত আমি সংকল্প পাঠ কৰিম। অৰ্থাৎ আমি যি অৰ্থ লওঁ, শপত বাক্য পাঠ কৰোঁ, সেইটো আমি গ্ৰহণ কৰিম। তাৰপিছত ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলৰ পৰিষ্কাৰ পৰিচ্ছন্নতা আমি নিৰীক্ষণ কৰাব লাগিব। অৰ্থাৎ তেওঁলোকৰ নখ, চুলি, দাঁত ঠিকে আছেনে নাই সেইটো আমি চেক কৰাব লাগিব, ইনস্পেকশ্যন কৰাব লাগিব। তাৰপিছত দিছে যে ৰিডিং নাম্বাৰ টেবুল অৰ্থাৎ নেওতা পাঠ বা কুইজ যিকোনো এটা কৰিলে হ'ল, দুইটা কৰাৰ প্ৰয়োজন নাইকিয়া। হয় আপুনি নেওতা পাঠ কৰিব দিব, নহয় কুইজৰ 2-4টা প্ৰশ্ন দিব। তাৰপিছত আমাক কৈছে যে নিৰ্দিষ্ট বিষয়ৰ ওপৰত বক্তৃতা অৰ্থাৎ কিছুমান চিলেক্টেড টপিক আপুনি বাছি দিব ল'ৰা ছোৱালী আগতীয়াকৈ আৰু তাৰ ওপৰত ল'ৰা ছোৱালীয়ে তেওঁলোকৰ বক্তৃতা বা স্পীচ ৰাখিব আৰু তাৰ লগতে বাতৰি কাকতৰ পঠন দিছে। অৰ্থাৎ সেইদিনাখনৰ নিউজ পেপাৰৰ শিৰোনামা হেডলাইনখিনি আমি ল'ৰা ছোৱালীৰ ফালৰ পৰা গোৱাব লাগিব। তাৰপিছত দিছে যে দিনটোৰ তাৎপৰ্য, যোনদিনাখন আপোনাৰ এক্সটাৰ্নেল ইভালুৱেশ্যন হৈ আছে সেই দিনটোৰ আপোনাৰ কিমান তাৰিখে পৰিব আপুনি আগতীয়াকৈ গম পাবই। চ' সেই তাৰিখটোৰ তাৎপৰ্য, সেই তাৰিখটো কিয় কিবা ঘটনাৰ কাৰণে বুৰঞ্জীত বা ইতিহাসত তেনেকুৱা কিবা আছে নেকি যোনটো কাৰণে সেই দিনটো বিশেষ মহত্ব আছে। চ' সেইখিনি আপোনাৰ ল'ৰা ছোৱালীৰ ফালৰ পৰা কোৱাব লাগিব, আগতীয়াকৈ প্ৰিপেয়াৰ কৰি ল'ব পাৰিব আপুনি। আৰু মহৎ লোকৰ বাণী, মহৎ ব্যক্তিৰ বাণী আমি ল'ৰা ছোৱালীৰ ফালৰ পৰা কোৱাব লাগিব। চ' এই 7টা ইণ্ডিকেটৰ আমাৰ যি এক্সটাৰ্নেলজন আহিব তেখেতে চাব যে 7টা ইণ্ডিকেটৰ কভাৰ কৰা হৈছেনে নাই আপোনাৰ মৰ্নিং এছেম্বলিত, আৰু যদি কভাৰ কৰা হৈছে আপুনি 7ৰ ভিতৰত 7 নম্বৰ পাব। চ' আগন্তুক গুণোৎসৱলৈ আপোনালোকৰ সকলোলৈ মোৰ শুভেচ্ছা থাকিল। আপোনালোকে কাইণ্ডলি ভিডিঅ'টি লাইক এণ্ড শ্বেয়াৰ কৰিব। চেনেলটি যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।